আমি 21টাকৈ সংগঠন গোলাঘাটত ঐক্যবদ্ধ আছো আৰু ঐক্যবদ্ধ হৈ আমি প্ৰথমতে আমি এটা কথা আহ্বান জনাইছিলোঁ যে আমাৰ গোলাঘাটত যিমান ব্যৱসায় প্ৰতিষ্ঠান আছে সেই ব্যৱসায় প্ৰতিষ্ঠানবিলাকত প্ৰত্যেকখন দোকানত প্ৰত্যেকখন বেনাৰ হোৰ্ডিঙত কিন্তু অসমীয়া ভাষা প্ৰাধান্য পাব লাগিব। আজি তাৰিখত কিছু কিছু দোকানত আৰু এই অসমীয়া ভাষাত এইখন এখন বেনাৰ অসমীয়া ভাষাত লিখিছে আৰু তেনেধৰণৰ বেপাৰীক আমি ধন্যবাদ জনাইছোঁ। কিন্তু যিসকলে আমাৰ দাবীক তেওঁলোকে প্ৰাসংগিকতা কৰা নাই, তেওঁ আমাৰ দাবী মানি লোৱা নাই, তেনেকুৱা ব্যৱসায়ী দোকানত আমি আজি তাৰিখত কলচী আহি লগাইছোঁ আৰু অনাগত দিনত যদি এইসমূহ বন্ধ নহয়, কাইলৈ ভিতৰত যদি এইবিলাক গোলাঘাটত সম্পূৰ্ণ অসমীয়া ভাষাত লিখিকৰণ লিখাকৰণ নহয় তেতিয়া কিন্তু আমি এইবিলাক ভাঙি পেলাবলৈ বাধ্য হ'ম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।